বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী পূজালৈ মাজত মাত্ৰ দুটামান দিন বাকী আছে আৰু এইখিনি সময়তে দেখিবলৈ পাইছে পোৱা গৈছে আচলতে ৰাজ্যৰ যি মৃৎশিল্পীসকল আছে মৃৎশিল্পীসকল ব্যস্ত হৈ পৰিছে আৰু ৰং তুলিকা সনাত ব্যস্ত হৈ পৰিছে সৰস্বতীৰ মৃন্ময় প্ৰতিমাত আৰু মোৰ সহযোগীয়ে দৃশ্য দেখুৱাব মই এতিয়া উপস্থিত আছোঁ দুধনৈ শিল্পী ভাণ্ডাৰত আৰু এই শিল্পী ভাণ্ডাৰৰ যি মৃৎশিল্পীসকল আছে তেখেতসকলে দিনে নিশাই এতিয়া সৰস্বতীৰ প্ৰতিমাৰ নিৰ্মাণত ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে আৰু এইবেলি দেখিবলৈ পাইছোঁ আমি মূল্যবৃদ্ধিৰ প্ৰভাৱ কিন্তু এই মৃন্ময় প্ৰতিমা নিৰ্মাণতো পৰিছে কাৰণ এই মৃৎশিল্পীসকল আছে আৰু এই মৃৎশিল্পীসকলৰ যি আচলতে বয় বস্তুৰে এই প্ৰতিমাসমূহ নিৰ্মাণ কৰে সেই বয় বস্তুৰ মূল্যবৃদ্ধি হোৱাৰ কাৰণে আচলতে এইবাৰৰ এইবেলি এই প্ৰতিমাসমূহৰো মূল্যবৃদ্ধি হোৱা পৰিলক্ষিত হৈছে 1000 টকাৰ পৰা আৰম্ভ কৰি 3000-4000 টকালৈকে এই প্ৰতিমাৰ দামসমূহ হৈছে বুলি তেখেতসকলে আমাক জানিবলৈ দিছে আৰু এই যি শিল্পী ভাণ্ডাৰৰ মূৰ্তিসমূহ আপোনালোকে দেখিবলৈ পাইছে প্ৰতিমাসমূহ আপোনালোকে দেখিবলৈ পাইছে এই প্ৰতিমাসমূহ অকল যে গোৱালপাৰা জিলাতে ইয়াৰ পৰা লৈ যোৱা হ'ব তেনেকুৱা কথা নহয় গোৱালপাৰা জিলাৰ সীমান্তৱৰ্তী যি মেঘালয় আছে এই মেঘালয়লৈকে ইয়াৰ পৰা প্ৰতিমাসমূহ তালৈকে যায় আৰু তাত পূজা অৰ্চনা কৰে আৰু দেৱী বন্দনাৰে মুখৰিত হ'ব আচলতে দুদিন পিছতে শিক্ষানুষ্ঠানসমূহ আৰু তাৰ প্ৰাকখনত এনেধৰণে মৃৎশিল্পীসকলে ব্যস্ত হৈ পৰা আমি দেখিবলৈ পাইছোঁ দিনে নিশা একাকাৰ কৰি তেখেতসকলে ৰং তুলিকা সানিছে সৰস্বতীৰ প্ৰতিমাত আৰু তেখেতসকলৰ পৰা মই পোনে পোনে জানিব বিচাৰিম তেখেতসকলৰ পৰা কথা পাতিব বিচাৰিম আচলতে এইবেলি যিধৰণে দেখিবলৈ পোৱা গৈছে এই যি মূল্যবৃদ্ধিৰ প্ৰভাৱ কিন্তু ইয়াতো যে পৰিছে সেই বিষয়ে আমি তেখেতসকলৰ পৰা জানিব বিচাৰিম অকণমান উঠি দিলে সুবিধা হ'ব এইবেলি দেখিবলৈ পোৱা গৈছে দাম অন্যবাৰতকৈ আৰু বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে কি ক'ব ৰাইজে কিনিবনে মূৰ্তি ৰাইজেতো এইবাৰ অৰ্ডাৰ দিয়ে আছে আৰু স্কুলবিলাকো আহি আছে আৰু এই গুণোৎসৱ পতাৰ কাৰণে মূৰ্তি এইবাৰ কম আহি আছে আৰু কি দাম বৃদ্ধি হৈছে দাম আগত কৰি অলপ বৃদ্ধি হৈছে আগত 800 আছিল এইবাৰ 1000 টকা কৰা হৈছে আৰু আপোনাৰ তাতে সকলোতকৈ বেছি দাম কিমান 3500-4000 টকালৈকে মূৰ্তি আছে মোৰ মেঘালয়লৈ যায় গোৱালপাৰাৰ ঠিকত চব জেগাতে যাই থাকে ইফালে আপোনাৰ ধৰক ৰংজুলি দৰংগিণী ইফালে যাই থাকে আৰু হ'ল কিহৰ কাৰণে ইফালে চব বস্তুৰে দাম বাঢ়ি গৈছে আৰু কাপোৰ কানি যেতিয়া হিচাপত আমি আগত কিনিছিলোঁ তাত কৰি তুলনাত বহুত বেছি আহিছে সেই হিচাপত আমিও ভৰাব লগা হৈছে মই সেইটো কথা উল্লেখ কৰিছোঁ যে এই প্ৰতিমা নিৰ্মাণ কৰাৰ কাৰণে যিসমূহ সামগ্ৰী ব্যৱহাৰ কৰে এই মৃৎশিল্পীসকলে এই সামগ্ৰীসমূহৰ মূল্যবৃদ্ধি যথেষ্ট পৰিমাণে হোৱা পৰিলক্ষিত হৈছে আৰু তাৰ পৰিপ্ৰেক্ষিতত এনেধৰণে এতিয়া এই প্ৰতিমাসমূহৰো মূল্যবৃদ্ধি হোৱা দেখিবলৈ পোৱা হৈছে যোৱাবাৰ যিটো প্ৰতিমা যিটো মূৰ্তি 800 টকা আছিলে সেই মূৰ্তিটো এইবাৰ 1000 টকা হৈছে যিটো মূৰ্তি 3000 টকা আছিলে সেই মূৰ্তিটো 3500 টকা হৈছে অৰ্থাৎ 200-500 টকা পৰ্যন্ত প্ৰতিটো মূৰ্তিত মূল্যবৃদ্ধি হৈছে আৰু এই মূল্যবৃদ্ধিৰ মাজতে আমি সৰস্বতী বন্দনাৰে আচলতে এই যি পূজা অৰ্চনা এই পূজা অৰ্চনা আমি কৰিব লাগিব শিক্ষানুষ্ঠানসমূহত এই পূজা চলিব তাৰপিছতো কিন্তু ক'ব লাগিব মূল্যবৃদ্ধিয়ে বজাৰ যিধৰণে জুই লগাইছে ঠিক সমান্তৰালভাৱে কিন্তু এই মৃৎশিল্পীসকলে নিৰ্মাণ কৰা প্ৰতিমাটো এতিয়া মূল্যবৃদ্ধিৰ যি প্ৰভাৱ সেয়া পৰা দেখিবলৈ পাইছোঁ